गुड मॉर्निंग स्टूडेंट्स. सो टुडे वी आर गोइंग टू स्टार्ट विद माइक्रोब्स एज बायो कंट्रोल एजेंट्स. नाउ व्हाट इज बायो कंट्रोल? ओके, तो बायो कंट्रोल होइसे टू कंट्रोल द ग्रोथ ऑफ पेस्ट. ओके, टू कंट्रोल द ग्रोथ ऑफ पेस्ट यूजिंग सम काइंड ऑफ ऑर्गेनिज्म एंड दोज ऑर्गेनिज्म विल बी ऑब्वियसली माइक्रोब्स. As we are studying microbes, ठीक है सर. Now what is paste? Okay, paste are nothing but any organism which harms the crop, ठीक है सर. जिकुनो जीव मैंने जीव जिए अमर गोस्सोस बिलाको harm करे हिबलाको कम paste बोली को like আপোনালোকৰ এটা গৰু এটা পেষ্ট হ'ব পাৰে বিকজ গৰুৱে আমাৰ ক্ৰপ হাৰ্ম কৰে, হয়নে? বা আমাৰ কিছুমান পোক চোক থাকে, সেই পোকবিলাকে যি আমাৰ ধান চান খাই দিয়ে, হয়নে? তো সেইবিলাক হৈছে পেষ্ট. ইভেন বেক্টেৰিয়া ভাইৰাছ দে কেন বি অলছ' পেষ্ট. অ'কে, যিয়ে মুঠতে হাৰ্ম কৰিব, যিয়ে আমাৰ ক্ৰপছক হাৰ্ম কৰে সিহঁতক আমি পেষ্ট বুলি কওঁ. অ'কে, it can be insect, it can be bacteria, it can be virus, or it can be even a cow, or it can be also plants. Okay, some plants. So anything that will harm the crop are known as pest. Okay, so he pest bilakok ami control korim using organisms. ओके, अदरवाइज आमी की करूँ केमिकल्स यूज करूँ, हयने? केमिकल्स यूज करूँ. मैं पुक मारिबो कारणे मैं केमिकल खूब दिया होय डीडीटी, मैंने खूब एटा कॉमन केमिकल होय, हयने? तो आमी एटा यात केमिकल्स यूज न करूँ. केमिकलर किसमान ड्रॉबैक्स थाके, हेपलाग आमी डिस्कस करूँ. आरो इहटर की एडवांटेजेस आसे तोनके हेतु देखा पबा, ठीक आसे? तो आमी यात केमिकल यूज न करूँ. তো যিহেতু আমি অৰ্গেনিজমছ ইউজ কৰিম, সেইকাৰণে ইয়াক কোৱা হৈছে বায়ো কণ্ট্ৰোল. অ'কে, এণ্ড বায়ো কণ্ট্ৰোল এজেণ্ট হিচাপে আমি কি কি মাইক্ৰ'বছ ইউজ কৰোঁ, ঠিক আছে, সেইবিলাক আমি চাম. চ' লেটছ চি হোৱাটছ ৰিটেন. বায়ো কণ্ট্ৰোল ইজ এ মেথড অফ কণ্ট্ৰ'লিং পেষ্ট ছাচ এজ ইনচেক্টছ এণ্ড উইডছ অৰ আদাৰ প্লেণ্ট ডিজিজ just using other organism. Okay, so it is weeds to mo thaki goise kobole weeds ki hoy. To weeds hoise amar unwanted plants. Tolke saba amar suppose dhania kheti kora hoise, dhania kheti ami korbo bisarise jodi ami commercial level ot kheti kora hoy tate ko tumake dekhiba dhaniar majot tengisi he besike goise, kintu amak টেঙেচিৰ ইমান বেছি কমাৰ্চিয়েল ভেল্যু নাই. অ'কে, প্লাছ আমি টেঙেচিৰ খেতি কৰা নাই, তাত আমি কৰিছোঁ ধনিয়াৰ খেতি. তাত যদি আমাৰ টেঙেচি গজি যায়, টেঙেচি হৈছে আমাৰ আনৱান্টেড প্লাণ্ট, চ' ইট উইল বি উইড. অ'কে, এনি কাইণ্ড অফ আনৱান্টেড প্লাণ্ট আৰ নোন এজ উইড. অ'কে, তো টেঙেচিজোপা এনেই আদাৰৱাইজ বেয়া গছ নহয়, ভাল গছ হয়, কিন্তু আমাৰ খেতিক সি হাৰ্ম কৰিছে, হয়নে? তো সেইকাৰণে তাক আমি উইড বুলি কৈছোঁ, ঠিক আছে? মনত ৰাখিবা, যিকোনো প্লাণ্টেই উইড হ'ব পাৰে যদিহে সি আনৱান্টেড জেগাত হয়, ঠিক আছে? তো উইডছ আৰ নাথিং বাট দোজ আৰ আনৱান্টেড প্লাণ্টছ. তো সেই আনৱান্টেড প্লাণ্টছ বা ইনচেক্টছ এইবিলাকক আমি মাৰিবৰ কাৰণে অৰ্গেনিজমছ ইউজ কৰিম. নেক্সট, it involves the mechanism of predation, parasitism or other natural mechanism along with sustainable management. So ami je eta belag organism chemicals of bodily se organism use korim e paste of maribo karone to hioti kenake maribo chemicals hole ebi chemicals bilak kibaki chemical reaction kori pale mare, hoyne? To organism se eta kenake maribo belag organism ok, hoyne? That is through the mechanism of predation, parasitism. Predation, মানে তোমালোকৰ চিকাৰ হোৱা,
হয়নে? চিকাৰ হোৱা ডাইৰেক্ট লিভাৰটো বোলে খাব, পেৰাচাইটিজিম পেৰাচাইটবিলাকে শোষণ কৰে, হয় নেকি? পেৰাচাইট হৈছে মানে আমাৰ লিভিং অৰ্গেনিজিমটোৰ গাত থাকি তাৰ গাৰ পৰা বস্তু শোষণ কৰাটোক কোৱা হয় পেৰাচাইটিজিম। প্ৰিডেশ্যনটোৱে সিধি ডাইৰেক্টলি খায়ে দিয়ে, ঠিক আছে? নো দ্য ডিফাৰেন্স বিটুইন প্ৰিডেশ্যন এণ্ড পেৰাচাইটিজিম। প্ৰিডেশ্যন ইট উইল ডাইৰেক্টলি কনজিউম, সি চিকাৰটো খাই দিয়ে। এতিয়া বাঘ এটাই হৰিণা এটাক খাই দিয়ে, সি বাঘটো হৰিণাটোৰ গাত লাগি নাথাকে, ঠিক আছে? বাঘটোৱে হৰিণাটোক ডাইৰেক্টলি খাই দিয়ে, এইটো হৈছে প্ৰিডেশ্যন। কিন্তু পেৰাচাইটিজিমত এতিয়া কি হয়, যেনেকৈ জোক, জোকটোৱে মানুহটোক একেবাৰতে খাই দিব নোৱাৰে, মানুহটোৰ গাত সি লাগি থাকিব, লাহে লাহে সি শোষণ কৰি থাকিব, সেইটো হৈছে পেৰাচাইটিজিম। বা কি কৈছে, আদাৰ নেচাৰেল মেকানিজিম, আৰু নেচাৰেল বেলেগ বহুত মেকানিজিম আছে যাৰ থ্ৰু মানে এই অৰ্গেনিজিমবিলাকে সেই বাকী পেষ্টবিলাকক মাৰে, ঠিক আছে? আৰু এলং উইথ ছাষ্টেইনেবল মেনেজমেণ্ট, আৰু সিহঁতে সেই খাই পেলাই সিহঁতি ছাষ্টেইনেবলি মেনেজ কৰে। এতিয়া ছাষ্টেইনেবল মেনেজমেণ্ট মানে কি হয়, ছাষ্টেইনেবল ৱৰ্ডটো আজিকালি খুব বেছি ইউজ হৈ থাকে, মানে ইউ শ্বুড ন' দ্য মিনিং অফ ছাষ্টেইনেবল। চ' ছাষ্টেইনেবল ইজ দেট আমি ইউজ কৰিম এটা বস্তু আৰু তাক আমি ফিউচাৰৰ কাৰণে বচামো, ঠিক আছে? কাৰণ এতিয়া ছাপ'জ ফুৱেল, হয় নাই, পেট্ৰলিয়াম, তো পেট্ৰলিয়ামটো আমি ছাষ্টেইনেবল ইউজ কৰিব লাগে বুলি কয়। দেট মিনছ যে আমি পেট্ৰলিয়াম ইউজো কৰিম প্লাছ আমি ফিউচাৰৰ কাৰণে ছেভো কৰিম। কিন্তু আমাৰ এতিয়া হৈছে কি, আমি ইমানেই বেছি ইউজ কৰিছোঁ যে মে বি ইন নিয়াৰ ফিউচাৰ ইট মে মিনছ গেট ফিনিছ, অ'কে? দেট ইজ নট ছাষ্টেইনেবল ইউজ, ঠিক আছে? চ' নাও আমাৰ কি হয়, পলিচিবিলাক এনেকুৱা হৈছে যে আমি ছাষ্টেইনেবল ইউজৰ কাৰণে মানে ইউজ কৰিবলৈ চাওঁ, হয় নাই? যাতে আমি নিজেও এটা মানে ভালকৈ ইউজ কৰিম আৰু ফিউচাৰৰ কাৰণেও ছেভ কৰিম। ইয়াত আমাৰ মিনিংটো অলপ বেলেগ হ'ব। ইয়াত কি হৈছে যে পেষ্টবিলাকক মাৰিব কিন্তু সিহঁতক ছাষ্টেইনেবলি মেনেজ কৰিব, মানে মাৰিব কিন্তু একেবাৰে এক্সটিংক্ট কৰি নেপেলায়, যিটো আমাৰ কেমিকেলছবিলাকে কৰে, অ'কে? সিহঁতি কমপ্লিটলি এক্সটিংক্ট কৰি নেপেলায়। দে উইল কিল দ্য পেষ্ট বাট দে উইল ছেভ দ্য পেষ্ট অলছো। এণ্ড হোৱাই দ্য ছেভিং অফ দ্য পেষ্ট ইজ ৰিকুৱায়াৰ্ড, হোৱাই ইট ইজ নেচেচেৰি, বিকজ কি আমাৰ কি হয়, ইনচেক্ট কিছুমান মানে যদিও সি আমাৰ ক্ৰপক হাৰ্ম কৰে বাট তাক আমি কমপ্লিটলি লষ্ট কৰিব নোৱাৰোঁ। আমি আমাৰ যিটো বায়'ডাইভাৰ্চিটি আছে, সেই বায়'ডাইভাৰ্চিটিৰ পৰা কমপ্লিটলি আমি নাইকিয়া কৰি দিব নোৱাৰোঁ, কৰি দিবলৈ হ'লে আমাৰ দিগদাৰ হ'ব, কাৰণ সি ফুড চেইনত পাৰ্ট লয় বা সিহঁতৰ বেলেগ বেলেগ কিছুমান মানে ইম্পৰ্টেঞ্চ থাকে, অ'কে? তেনে ফুড মানে মেইনলিটো ফুড চেইনত তাহাঁতি পাৰ্ট লয়, অ'কে? ফুড চেইন তোমালোকে পাইছা চাগে, ফুড চেইন কি হয়, মানে খাদ্য শৃংখল, হয় নাই? তো সেই ফুড চেইনত সিহঁতৰ কিছুমান ৰোল থাকে। তো সেই যদিহে সিহঁতি কমপ্লিটলি এক্সটিংক্ট হৈ যায় তেনেহ'লে তাহাঁতৰ ওপৰত যোনে ডিপেণ্ড কৰে, যিবিলাক অৰ্গেনিজিম ডিপেণ্ড কৰে, সেই বস্তুখিনিও এক্সটিংক্ট হৈ যাব। লাইক ছাপ'জ এতিয়া আমাৰ ভেকুলীয়ে ড্ৰেগন ফ্লাই খায়, অ'কে? ড্ৰেগন ফ্লাই ছাপ'জ খায় ভেকুলীয়ে, এতিয়া ড্ৰেগন ফ্লাইজনী যদি আমি কমপ্লিটলি নাইকিয়া কৰি পেলাওঁ, ঠিক আছে? ড্ৰেগন ফ্লাই যদি আমি কমপ্লিটলি নাইকিয়া কৰি পেলাওঁ তেনেহ'লে অ'কে, আমি ভাবিম যে অ'কে আমাৰ ড্ৰেগন ফ্লাইহে নাইকিয়া হ'ল। বাট কি হ'ল, এতিয়া ভেকুলীয়া অকল ড্ৰেগন ফ্লাইহে খায়, তো ভেকুলীও নাইকিয়া হৈ যাব, হয় নাই? আৰু ভেকুলীক যদি সাপে অকল ভেকুলীহে খায় তেনেহ'লে সাপো নাইকিয়া হৈ যাব। তো আল্টিমেটলি আমাৰ গোটেই ফুড চেইনৰ যিটো বেলেঞ্চ আছিলে সেই বেলেঞ্চটো খেলিমেলি হৈ যায়, হয় নাই? যিটো আমাৰ ইক'লজিকেল বেলেঞ্চ, সেই বেলেঞ্চটো নাইকিয়া হৈ যাব, ঠিক আছে? তো সেইকাৰণে আমি যিকোনো এটা অৰ্গেনিজিম কমপ্লিটলি এক্সটিংক্ট কৰি দিব নোৱাৰোঁ, ঠিক আছে? এণ্ড দিছ ইজ জাষ্ট এন এক্সাম্পল, মই তোমালোকক জাষ্ট বুজিবৰ কাৰণে কৈছোঁ। এতিয়া ভেকুলীটো আমাৰ বহুত বেলেগ বেলেগ পোকো খায়, যদি আমি ছাপ'জ ধৰি লওঁ যদি সি অকল ড্ৰেগন ফ্লাই খায় আৰু সাপে অকল যদি ভেকুলীহে খায় তেতিয়া কি হ'ব, ঠিক আছে? তো সেনেকুৱা কিছুমান কণ্ডিশ্যন আছে,
ওকে। তো আমি যিকোনো এটা অৰ্গেনিজম কমপ্লিটলি আমি বায়'ডাইভাৰ্চিটি পৰা নাইকিয়া কৰিব নোৱাৰোঁ। যদি আমি এটা অৰ্গেনিজম কমপ্লিটলি বায়'ডাইভাৰ্চিটি নাইকিয়া কৰি দিওঁ, তেনেহ'লে ডাইৰেক্টলি হিউমেনক এফেক্ট নকৰে, বাট ইট উইল সামহাও এফেক্ট দ্য ইক'লজিকেল বেলেঞ্চ। ওকে, এভৰি অৰ্গেনিজম হেজ ইয়াৰ অ'ন ইম্পৰ্টেঞ্চ, ঠিক আছে। সো উই হেভ টু সাস্টেইনেবলি মেনেজ দেম। আই হোপ ইউ হেভ আণ্ডাৰষ্টুড দ্য মিনিং অফ সাস্টেইনেবল মেনেজমেণ্ট এণ্ড সাস্টেইনেবল ইউজ। ওকে, সো নেক্সট থিং, বায়ো কন্ট্রোল এজেন্টস আর ভেরি স্পেসিফিক, দে অনলি হার্ম দ্য টার্গেটেড অর্গানিজম, হোয়াইল কেমিক্যাল পেস্টিসাইড মে হার্ম আদার নেসেসারি ইনসেক্ট অর প্লান্টস, দাস হার্মিং দ্য বায়োডাইভার্সিটি। ওকে, তো কি হয়, যিবোৰ বায়ো কন্ট্রোল এজেন্ট থাকে সিহঁতি খুব বেছি স্পেসিফিক হয়, ঠিক আছে, খুব বেছি সিহঁতি স্পেসিফিক হয়। দেখ কেনেকৈ স্পেসিফিক হয়, বায়ো কন্ট্রোল এজেন্টবিলাক আমি যেতিয়া আমি সেই অৰ্গেনিজমবিলাক আনিম, এটা পোক মাৰিবলৈ ছাপোজ মহ আৰু আমাৰ মহ মাৰিবলৈ আমি একচুৱেলি আনিছোঁ DDT, ঠিক আছে, কেমিকেলছ যেতিয়া আমি DDT ছটিয়াওঁ মহ মাৰিবৰ কাৰণে, কিন্তু তেতিয়া আমাৰ বেলেগ ইনচেক্টো মৰি যায়, হয়নে। তো কি হয়, আমাৰ এতিয়া আমি বায়ো কন্ট্ৰোল এজেণ্ট যেতিয়া ইউজ কৰিম, ছাপোজ মহ মাৰিবলৈ, সি অকল মহজনীকহে মাৰিব, হয়নে। তো বায়ো কন্ট্ৰোল যেতিয়া আমি বায়ো কন্ট্ৰোল এজেণ্ট যেতিয়া আমি ইউজ কৰিলোঁ মানে মহ এটা মাৰিবৰ কাৰণে, সি অকল মহটোকহে মাৰিব, ইট ইজ ভেৰি স্পেচিফিক। বাট যদিহে আমি কেমিকেল ইউজ কৰোঁ, কেমিকেলে কি হয়, তহঁতি মহৰ লগতে বাকীবোৰ ইনচেক্টকো মাৰি দিয়ে। ছাপোজ তোমালোকে এডৰা খেতিত মহে কিবা কিবি হাৰ্ম কৰিছে, তোমালোকে ভালকৈ ভাবিছা মহেটো আকৌ মানুহে কামোৰে, বাট দেয়াৰ আৰ ভেৰিয়াছ আদাৰ টাইপ অফ মস্কুইটোজ। অ'কে, চ' চামটাইমছ দে মে হাৰ্ম। অ'কে, তো খেতিত আমি ছাপোজ DDT ছটিয়াই দিলোঁ, আমি মাৰিব খুজিছিলোঁ অকল মহ, কিন্তু তাতে কি কৰে সিহঁতা, আমাৰ দৰকাৰী ইনচেক্ট কি আছে, মৌ আছে, হয়নে। মৌ কেলৈ ইমান দৰকাৰী হয়, বিকজ হানি বী ইজ দ্য ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ইনচেক্ট হুইচ হেল্প ইন পলিনেশ্যন। অ'কে, পলিনেশ্যন অফ দ্য প্লাণ্টছ, আমাৰ মেক্সিমাম প্লাণ্ট, আমাৰ 80% ৱৰ্ল্ডৰ 80% প্লাণ্টছৰ পলিনেশ্যন মৌৱে কৰে, ঠিক আছে। তো তোমালোকে, আমি যদি কিবা এটা পোক মাৰিবৰ কাৰণে আমি কিবা এটা কেমিকেল দি দিওঁ, সেই কেমিকেলটোৱে সেই পোকটোৰ লগতে মৌবিলাককো মাৰি দিয়ে। তো মৌবিলাকক মাৰি দিলে আমাৰ কি হ'ব, আমাৰ পলিনেশ্যন নহ'ব, পলিনেশ্যন নহ'লেতো আমাৰ প্লাণ্টছ লাহেকৈ ছাৰ্ভাইভ কৰিবলৈ দিগদাৰ হৈ যাব, ৰাইট। তো কি হয়, সেইকাৰণে বায়ো কন্ট্ৰোল এজেণ্টৰ মানে এইটো এটা এডভান্টেজ যে সিহঁতে অকল স্পেচিফিক বস্তুকহে মাৰে, যিটোক মাৰিবৰ কাৰণে আমি ইউজ কৰিছোঁ সেই তাকহে মাৰিব, সি চব ইনচেক্টক নামাৰে। অ'কে, কাৰণ বাকী কিছুমান ইনচেক্ট আছে যি নেকি খুব বেছি ইম্পৰ্টেণ্ট হয়, লাইক হানি বীজ। অ'কে, হানি বীজ আৰ ভেৰি ইম্পৰ্টেণ্ট ইনচেক্ট ইন কেছ অফ পলিনেশ্যন। চ' দিয়াই আছে, ৱাইল কেমিকেল পেষ্টিচাইড মে হাৰ্ম আদাৰ নেচেচাৰী ইনচেক্ট অৰ প্লাণ্টছ, দাস হাৰ্মিং দ্য বায়'ডাইভাৰ্চিটি। বায়'ডাইভাৰ্চিটিও হাৰ্ম কৰিবই, লগতে আমাৰ বাকী মানে এই পলিনেশ্যন এণ্ড অল সেইবিলাক কামতো সি এফেক্ট কৰিব। নেক্সট, তোমালোকৰ কিছুমান এক্সাম্পল দিয়া আছে। এক্সাম্পলত ফাৰ্ষ্ট তোমালোকৰ বেচিলাছ থুৰিঞ্জিয়েনছিছ, বেচিলাছ থুৰিঞ্জিয়েনছিছ ইজ এ বায়ো কন্ট্ৰোল এজেণ্ট। অ'কে, তো ইট ইজ এ বেক্টেৰিয়া, অ'কে, চইল বেক্টেৰিয়া হয় বেচিলাছ থুৰিঞ্জিয়েনছিছ, ইট ইজ এ চইল বেক্টেৰিয়া। এণ্ড হোৱাট ডিজ বেক্টেৰিয়া ডু, ডিজ বেক্টেৰিয়া উইল কিল কেটাৰপিলাৰ, ৱৰ্মছ এক্সেট্ৰা। আৰু এই বেক্টেৰিয়াটোৰ নাম খুব ভালকৈ মনত ৰাখি লোৱা, বিকজ দিছ বেক্টেৰিয়া ইউ আৰ গোয়িং টু গেট ইন আনাদাৰ চেপ্টাৰ অলছো। অ'কে, ইয়াৰ ওপৰত আমি অলপ ভালকৈ ডিটেইলছত পঢ়িম। ইয়াত তোমালোকে কিছুমান বাতৰি যদি পঢ়া, তোমালোকে কিছুমান হেৰি খেতিৰ নাম শুনিবা, মানে গছৰ নাম শুনিবা, বিটি বেঙেনা, বিটি বিলাহী, ঠিক আছে, বিটি কটন, সেই তেনেকুৱা বহুতখিনি নাম আছে, বিটি বিলাহী, বিটি বেঙেনা, বিটি কটন, এনেকৈ। তেনেকৈ বিটি মানে বেচিলাছ থুৰিঞ্জিয়েনছিছ, মানে তাক আমি
बायोटेक्निक टेक्नोलॉजिकली बनवा है ओके तो বিটি ক্রপস আছে সেই বিটি ক্রপস বিলাকে কি হয় যিবিলাক বিটি ক্রপস থাকে সেই বিটি ক্রপস বিলাক আমাৰ ক্যাটারপিলার ওয়ার্ম সিহতি হার্ম কৰিব নোৱাৰে ঠিক আছে তো এটা মানকিন জানিব নালাগে জাস্ট তোমাকে এক্সাম্পল জানি থোৱা ফার্স্ট ইজ ব্যাসিলাস থুরিঞ্জিয়েনসিস ইট ইজ এ বায়ো কন্ট্রোল এজেন্ট এন্ড হোয়াট ইট উইল কিল ওকে মই শর্টত দি থোৱা আছে কি কি মারিব ক্যাটারপিলার ওয়ার্মস সেইবিলাকক মারে তো নেক্সট আছে আমাৰ ট্রাইকোডার্মা ট্রাইকোডার্মা কি দিয়া আছে ট্রাইকোডার্মা এগেইন ইট ইজ এ সয়েল ফাঙ্গাস ব্যাসিলাস থুরিঞ্জিয়েনসিস এটা সয়েল ব্যাকটেরিয়া মই কলোয়ে আর এইটা আমার ট্রাইকোডার্মা ইজ অলসো এ সয়েল ফাঙ্গাস আর এই সয়েল ফাঙ্গাস সয়েল সয়েল নট থাকাবিলাকর কি হয় তেহেতি সয়েলর থ্রু যাক পেথোজেন আহে সেই পেথোজেনবিলাকক মারে ওকে সয়েলর লগত রিলেটেড বলে গম পালে তোমালকে মানে সদায় তোমালোকের মনত এটা আহিব লাগে যে সেই সয়েলত থাকা পেথোজেনবিলাকক মারিব ওকে তো সয়েল পেথোজেন সে কিল করে ট্রাইকোডার্মা এটা স্পেসিফিক কিবা বস্তু মারা বলে নয় সি সয়েলর যিকোনো পেথোজেনকে মারে তো সয়েল পেথোজেন ইন গ্রেপস ক্যারট পিজ এক্সেট্রা ওকে ওকে পেথোজেন ইন গ্রেপস ক্যারট পিজ এক্সেট্রা ওকে তো সরি মানে একটু মনত পড়েছে ব্যাসিলাস থুরিঞ্জিয়েনসিস ইট ইজ নট এ সয়েল ব্যাকটেরিয়া ওকে জাস্ট মানে বেলেগ কিবা এটা ভাবি পেলাই কই পালো পটককে দ্যাট ইজ ইট ইজ নট এ সয়েল ব্যাকটেরিয়া নেক্সট নম্বর থ্রি ইজ লেডিবার্ড লেডিবার্ড উইল কিল অ্যাফিডস ওকে তাকে জাস্ট মনত রাখি যাবা বায়ো কন্ট্রোল এজেন্টর নাম আর সি কাক মারে লেডিবার্ড ইজ এ ইনসেক্ট দেন ড্রেগন ফ্লাই এগেইন ইজ এ ইনসেক্ট ড্রেগন ফ্লাই উইল কিল মসকুইটোস এন্ড লাস্ট ইজ বেকিউলো ভাইরাস হয় ভাইরাস তার নামটোই দিয়া আছে ওকে ফার্স্টটো ব্যাকটেরিয়া হয় দেন ফাঙ্গাস হয় দেন দুটা ইনসেক্ট দিয়া আছে লেডিবার্ড ইজ দ্যাট ইনসেক্ট তোমালোকে কার্টুন সার্টুনত ম্যাক্সিমাম টাইম দেখায় তার রঙা পুক তার পিঠিতে কলা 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 ফুটফুট থাকে দ্যাট ইজ দ্য লেডিবার্ড ড্রেগন ফ্লাই হচ্ছে আমার জিয়া জিয়া ইয়েস জিয়াজনীক আমি ড্রেগন ফ্লাই বলে কোম তারপর বেকিউলো ভাইরাস ইজ এ ভাইরাস ওকে ক্লাস অফ ভাইরাস তারে আমার কোনটে হেল্প করে নিউক্লিও পলিহেড্রো ভাইরাস এই আমার সাইন্টিফিক নেম হয় তোমার ইটালিক্সত দিয়াবিলাক সব সাইন্টিফিক নেম হয় গম পাইছে তো সিহতি কাক মারিব ইনসেক্ট আর্থ্রোপডস সেইবিলাক মারে ঠিক আছে সো আই হোপ তোমাকে বায়ো কন্ট্রোল এজেন্ট বুজি পাইছা এণ্ড বায়ো কন্ট্রোল এজেন্ট এই এক্সাম্পলৰ তোমালোকে কি হয় এডভান্টেজ কি খুব ভালকে মনত রাখি থাকা বিকজ এক্সামত আহে শর্ট নোটত লিখিবলৈও আহে তোমালোকে ওয়ান মার্কসো কুয়েশ্যনও আহিব পাৰে ওকে সো খুব ভালকে মনত রাখি থাকা বায়ো কন্ট্রোল এজেন্টৰ ইম্পর্টেন্স কি ওকে তো নেক্সট লেটস সি মাইক্রোবস এজ বায়ো ফার্টিলাইজার নাও হোৱাট ইজ বায়ো ফাৰ্টিলাইজাৰ ইয়াতে মই একদম ষ্টাৰ্টিঙতে কৈ থওঁ বায়ো ফাৰ্টিলাইজাৰ তোমালোকৰ ষ্টুডেণ্টক মই বাৰে বাৰে কোৱা কথাটো কিয় নাজানো তোমালোকৰ মিছকনচেপ্ট থাকে বায়ো ফাৰ্টিলাইজাৰ তোমালোকে ভাবা যে শাক পাচলি গেলাই পেলাই যিটো ফাৰ্টিলাইজাৰ ফৰ্ম হয় গৰু গোবৰৰ পৰা যিটো ফাৰ্টিলাইজাৰ ফৰ্ম হয় সেইটো বায়ো ফাৰ্টিলাইজাৰ বুলি কয় বাট দেট ইজ নট বায়ো ফাৰ্টিলাইজাৰ অ'কে দোজ আৰ কম্প'ষ্ট দেট ইজ কম্প'ষ্ট রিমেম্বর ওকে যদি আমি শাক পাচলি গোটাই গেলা সবজি বাকলি গোটাই তাত আমি ফার্মেন্টেশন হবলে দি পেলাই যেটো আমার ফার্টিলাইজার ফর্ম হয় সেই গেলা গন্ধ লওয়া যে ফার্টিলাইজার ফর্ম হয় সেইটো হৈছে এটা কম্পোস্ট ওকে রিমেম্বর দ্যাট গরু গোবরটো ডাইরেক্টলি বা সেইটো ফার্টিলাইজারে আমি এজ ফার্টিলাইজার ইউজ করো বা জমা কৰি পেলাইও আমি সেইটো ফাৰ্টিলাইজাৰ হিচাপে ইউজ কৰিব পাৰোঁ সেইটো ফাৰ্টিলাইজাৰে হয় দেট ইজ নট বায়ো ফাৰ্টিলাইজাৰ অ'কে ইট ইজ নট বায়ো ফাৰ্টিলাইজাৰ ৰিমেম্বাৰ দেট এইটো বায়ো ফাৰ্টিলাইজাৰ কি হয় বায়ো ফাৰ্টিলাইজাৰ বায়ো ৱৰ্ডটো থকাৰ লগে লগে ই এটা অৰ্গেনিজিম হ'ব সেইটো মনত ৰাখি থবা অ'কে আৰু ফাৰ্টিলাইজাৰ মানে গম পোৱা যিয়ে আমাৰ গছ এজোপাৰ বৃদ্ধি হোৱাত সহায় কৰে সেইটোক আমি ফাৰ্টিলাইজাৰ বুলি কওঁ
ঠিক আছে, ফার্টিলাইজার প্রথমতে জানি থা, বা ফার্টিলাইজার কাক কয়, গছর বৃদ্ধি হওয়াত যা সহায় করে তাক ফার্টিলাইজার বলে কয়। ওকে, দ্য থিংস দ্যাট হেল্প ইন দ্য গ্রোথ অফ দ্য প্লান্ট আর নোন এজ ফার্টিলাইজার। ঠিক আছে, ইট ক্যান বি কেমিক্যাল ফার্টিলাইজার, ইট ক্যান বি অর্গেনিক ফার্টিলাইজার, ঠিক আছে, বাট বায়ো ফার্টিলাইজার এটা কি হয়, আগেইন প্লান্টৰ গ্ৰোথত হেল্প কৰিব, বাট দ্য অৰ্গেনিজম ইটছেল্ফ উইল হেল্প ইন দ্য গ্ৰোথ অফ দ্য প্লান্ট। ঠিক আছে, দ্য অৰ্গেনিজম ইটছেল্ফ উইল হেল্প ইন দ্য গ্ৰোথ অফ দ্য প্লান্ট। আমি এনেকৈ মানুহেতো কেতিয়াবা গছৰ গ্ৰোথত আমি হেল্প নকৰোঁ। ঠিক আছে, তো মানে যিটো আমি বস্তু আমি ইউজ কৰিম সি এটা অৰ্গেনিজম হ'ব, আৰু সেই অৰ্গেনিজম নিজে এটা নিজে সি মানে গছজোপা গ্ৰোথ হোৱাত সহায় কৰিব, সেইটো কাৰণে তাক কোৱা হয় বায়' ফাৰ্টিলাইজাৰ। ঠিক আছে, ডোণ্ট মেক দিছ ওৱান মিষ্টেক। তো বায়' ফাৰ্টিলাইজাৰ আৰ মাইক্ৰ'বছ উইচ ৱেন ৰিলিজ ইন চইল কলোনাইজ দ্য ৰাইজ'স্ফিয়াৰ এণ্ড প্ৰম'টছ প্লাণ্ট গ্ৰ'থ বাই ইনক্ৰিজিং দ্য প্ৰাইমেৰী নিউট্ৰিয়েণ্টছ অফ ফৰ দ্য প্লাণ্টছ। চ' বায়' ফাৰ্টিলাইজাৰবিলাক এতিয়া মই ক'লোৱে মই কি হয়, তাহাঁতি অৰ্গেনিজিমছেই হয়, অ'কে, তাহাঁতি লিভিং অৰ্গেনিজিম হয় যিবিলাকে আমাৰ প্লাণ্টৰ গ্ৰ'থত সহায় কৰিব। কেনেকৈ সহায় কৰিব, তাহাঁতি চইলত থাকিব, চইলত থাকি তাহাঁতি ৰাইজ'স্ফিয়াৰ ৰিজনত তাহাঁতি কি কৰিব, প্লাণ্টৰ প্ৰাইমেৰী নিউট্ৰিয়েণ্টছখিনি এমাউণ্টটো বঢ়াই দিয়ে। ঠিক আছে, ৰাইজ'স্ফিয়াৰ কি হয় এতিয়া, ৰাইজ'স্ফিয়াৰ ৰিজনত থাকিব, হয়নে, ৰাইজ'স্ফিয়াৰ মিনছ প্লাণ্টৰ ৰুটৰ ওচৰ এৰিয়াটোক ৰাইজ'স্ফিয়াৰ বুলি কয়। ঠিক আছে, ৰাইজ' মানে ৰুট, স্ফিয়াৰ মিনছ এৰিয়া, দ্য এৰিয়া এৰাউণ্ড দ্য ৰুটছ। ঠিক আছে, ৰাইজ' মিনছ ৰুট, স্ফিয়াৰ মিনছ এৰিয়া, দ্য এৰিয়া এৰাউণ্ড দ্য ৰুট ইজ নোন এজ ৰাইজ'স্ফিয়াৰ। চ' বায়ো ফাৰ্টিলাইজাৰ্ছ যিবিলাক অৰ্গেনিজম হয়, যিবিলাক মাইক্ৰ'বছ হয়, ঠিক আছে, সিহঁতি প্লাণ্টৰ ৰাইজ'স্ফিয়াৰ ৰিজনত থাকিব, ৰুটৰ চাৰিওফালে থাকিব, আৰু তাত কি কৰিব, তেন্তে প্লাণ্টৰ প্ৰাইমেৰী নিউট্ৰিয়েণ্টছ, প্ৰাইমেৰী নিউট্ৰিয়েণ্টছ মানে নাইট্ৰ'জেন, ফচফেট, পটাচিয়াম, সেইখিনি হয়নে, তো সেই নিউট্ৰিয়েণ্টছৰ এমাউণ্টটো তাহাঁতি ইনক্ৰিজ কৰে। কেনেকৈ ইনক্ৰিজ কৰিব, চৰি, তাহাঁতি তাহাঁতৰ ভেৰিয়াছ ফিজিঅ'লজিকেল প্ৰচেছ চলি থাকে, ৰাইট, তাহাঁতৰ ভেৰিয়াছ ফিজিঅ'লজিকেল প্ৰচেছ চলি থাকে, আৰু তাহাঁতি নাইট্ৰ'জেন ফিক্স কৰিব পাৰে। মেইনলি তোমালোকে যদি এক্সাম্পল দেখিবা, সেই এক্সাম্পলত তোমালোকে দেখিবা যে সিহঁতি নাইট্ৰ'জেন ফিক্স কৰিব পাৰে। তো নাইট্ৰ'জেন, চৰি, চ' হোৱাট দে উইল ডু, দে উইল ফিক্স নাইট্ৰ'জেন ফৰ দ্য প্লাণ্ট। অ'কে, প্ৰথম আমি ক'লোঁ নাইট্ৰ'জেন, ফচফৰাছ, পটাচিয়াম, এইবিলাক ইনক্ৰিজ কৰে, হয়নে, নাইট্ৰ'জেন সিহঁতে ফিক্স কৰিব পাৰে। নাইট্ৰ'জেনৰ ক্ষেত্ৰত তোমালোকে গম পোৱা, নাইট্ৰ'জেন ইট ইজ দ্য মষ্ট মিনছ এবাণ্ডেণ্টলি প্ৰেজেণ্ট এলিমেণ্ট ইন দ্য এটমছফিয়াৰ, বাট কি হয়, আমাৰ ডাইৰেক্টলি আমাৰ কোনো অৰ্গেনিজিমে কনজিউম কৰিব নোৱাৰে, হয়নে, নাইট্ৰ'জেন কোনো ডাইৰেক্টলি কনজিউম কৰিব নোৱাৰে। চ' অনলি চাম অৰ্গেনিজমছ কেন ফিক্স নাইট্ৰ'জেন, হয়নে, বা আমাৰ তোমালোকে ইণ্ডাষ্ট্ৰিয়েল প্ৰচেছ আছিলে, তাৰপৰা লাইটনিঙৰ থ্ৰু ফিক্স হয়, তোমালোকে পাইছিলা লাষ্ট ইয়েৰ, মানে ফাৰ্ষ্ট ইয়েৰত পাইছিলা, তো সেই তেনেকৈ থ্ৰুহে আমাৰ নাইট্ৰ'জেন এভেইলেবল হয় প্লাণ্টছৰ কাৰণে, হয়নে, তো আমি আমাৰ সেই যিবিলাক মাইক্ৰ'বছ আমি ইউজ কৰিম এজ বায়' ফাৰ্টিলাইজাৰ, সিহঁতে নাইট্ৰ'জেন ফিক্স কৰিব পাৰে। দেন আমি যদি ফচফেটৰ ক্ষেত্ৰত চাওঁ, ফচফেট আমাৰ কি হয়, মানে হেৰিয়ত থাকে, পাথৰত থাকে, হয়নে, যিবিলাক আমাৰ পাথৰ থাকে ন, সেই পাথৰবিলাকত ফচফৰাছ থাকে, বাট কি হয়, সেই পাথৰবিলাকত আমাৰ চব গছটোতো তাত হ'ব নোৱাৰে, তেওঁলোকে ধান গৈ পেলাই যদি পাথৰ ৰোৱা হয় তোতো তাত হ'ব নোৱাৰে, হয়নে, কিছুমান ডাঙৰ ট্ৰিজ থাকিলে হ'লে এনেই পাহাৰে চাহাৰে তেনেকৈ ধুনীয়াকৈ হৈ যায় পাথৰৰ ভিতৰত সোমাই সোমাই,
হয়নে? তো সেই তাত আমি ফসফেটটো কেনেকৈ ল'ম, হয়নে? তো আমাৰ এই মাইক্ৰ'বছবিলাকে মানে তাক চলিবলাইজ কৰি দিয়ে, ঠিক আছে? তো ফসফেট চলিবলাইজিং মাইক্ৰ'বছ আছে কিছুমান, তো তেনেকৈ আমাৰ কি হয়, তাহাঁতি সেই প্ৰাইমেৰী নিউট্ৰিয়েণ্টছবিলাক এভেইলেবল কৰি দিব প্লাণ্টছৰ কাৰণে। সেই ৰাইজ'স্ফিয়াৰ ৰিজনত থাকিব, প্লাণ্টৰ ৰাইজ'স্ফিয়াৰ ৰিজনত থাকিব, আৰু সেই ৰাইজ'স্ফিয়াৰ ৰিজনত তাহাঁতি নিজৰ নম্বৰটো ইনক্ৰিজ কৰি প্লাণ্টৰ প্ৰাইমেৰী নিউট্ৰিয়েণ্টছখিনি তাত ইনক্ৰিজ কৰি দিয়ে। তো প্লাণ্টছে ইজিলি তাক তাহাঁতক কনজিউম কৰি তাহাঁতৰ গ্ৰ'থটো আল্টিমেটলি ভাল হয়। তো এতিয়া কি লিখা আছে নেক্সট, কেমিকেল ফাৰ্টিলাইজাৰ হেভ মেনি ছাইড এফেক্টছ এণ্ড কণ্টিনিউৱাছ ইউজ অফ ইট মে ৰিডিউচ দ্য ফাৰ্টিলিটি অফ দ্য ছইল। তো সেইটোতো তোমালোকে চবেই জানা, কেমিকেল ফাৰ্টিলাইজাৰ ছাইড এফেক্টছ থাকে, বাট বায়' ফাৰ্টিলাইজাৰ দে ডু নট হেভ ছাইড এফেক্টছ, অ'কে? আৰু হেন্স বায়' ফাৰ্টিলাইজাৰ আৰ মোৰ প্ৰিফাৰেবল। তো আগেইন মই ক'ম, তেওঁলোকক বায়' কণ্ট্ৰল এজেণ্টৰ দৰে আগেইন বায়' ফাৰ্টিলাইজাৰৰ ওপৰতো শ্বৰ্ট নোট লিখিবলৈ আহে, আৰু শ্বৰ্ট নোটো সদায় একেটা ভুলেই কৰে, যিটো কম্প'ষ্টৰ কথা মানে ইয়াত লিখা লিখে, বাট ডোণ্ট ৰাইট এবাউট কম্প'ষ্ট, অ'কে? কম্প'ষ্ট ইজ ভেৰি ডিফাৰেণ্ট থিং এণ্ড বায়' ফাৰ্টিলাইজাৰ ইজ ভেৰি ডিফাৰেণ্ট থিং। বায়' ফাৰ্টিলাইজাৰ আৰ অৰ্গেনিজিমছ, দে আৰ অৰ্গেনিজিম হুইচ মিনছ দে ডেমছেল্ভ উইল হেল্প ইন দ্য গ্ৰ'থ অফ দ্য প্লাণ্ট, অ'কে? আৰু কেনেকৈ হেল্প কৰে তেওঁলোকে গম পাইছা। তো নেক্সট লেটছ চি চাম এক্সাম্পলছ অফ বায়' ফাৰ্টিলাইজাৰ। দ্য ফাৰ্ষ্ট টাইপ ইজ দ্য চিম্বায়'টিক নাইট্ৰ'জেন ফিক্সিং, অ'কে? দ্য চিম্বায়'টিক নাইট্ৰ'জেন ফিক্সিং ওৱান, দে আৰ চিম্বায়'টিক আগেইন, আই হেভ ট'ল্ড ইউ ওৱান্স ইন এ ক্লাছ বিফ'ৰ, হোৱাট ইজ নাও চিম্বায়'টিক? নাইট্ৰ'জেন সিহঁতে ফিক্স কৰিব, কিন্তু তেনেকৈ চিম্বায়'টিকেলি কৰিব। তো চিম্বায়'টিক মানে হৈছে আমাৰ দুটা অৰ্গেনিজিম একেলগতে থাকে আৰু ইটোৱে সিটোক সহায় কৰে, হয়নে? দুটা অৰ্গেনিজিম একেলগতে থাকিব আৰু ইটোৱে সিটোক সহায় কৰিব, অ'কে? যেনেকৈ আমাৰ লেগিউম ৰাইজ'বিয়াম, লেগিউম ৰাইজ'বিয়ামেই ফাৰ্ষ্ট এক্সাম্পলটো আছে। লেগিউম ৰাইজ'বিয়ামৰ এক্সাম্পল তোমালোকে ক্লাছ 9-10 পৰা পাই আহিছা। লেগিউম হৈছে মাহজাতীয় উদ্ভিদ, মানে ৰাইজ'বিয়াম হৈছে এবিধ বেক্টেৰিয়া, অ'কে? ৰাইজ'বিয়ামটো চাইণ্টিফিক নেম হয়, তোমালোকে কাৰেক্ট কৰি ল'বা। তো লেগিউম ৰাইজ'বিয়ামৰ যিটো মানে এছ'চিয়েশ্যন, সেইটোক আমি চিম্বায়'টিক বুলি কওঁ। মানে এতিয়া কি হ'ব, মাহজাতীয় উদ্ভিদ হয় আৰু ইফালে কি হয়, ৰাইজ'বিয়াম এটা বেক্টেৰিয়া হয়। ৰাইজ'বিয়ামে লেগিউমক কেনেকৈ সহায় কৰিব, সি নাইট্ৰ'জেন ফিক্স কৰি দিব তাৰ কাৰণে। আনহাতে লেগিউমে কি কৰিব, ৰাইজ'বিয়ামক নিউট্ৰিশ্যন দিব, অ'কে? ফুডটো কমপ্লিটলি প্ৰিপেয়াৰ কৰি পেলাই ৰাইজ'বিয়ামক দিয়ে, ঠিক আছে? তো ইটোৱে সিটোক সহায় কৰিলে নাই, তো সেইটো হৈছে আমাৰ চিম্বায়'টিক ৰিলেশ্যন, ঠিক আছে? চিম্বায়'টিক ৰিলেশ্যন আমাৰ তেনেকুৱা বহুতখিনি আছে, যেনেকৈ মৌ, মৌ আৰু কিছুমান ফুলৰ এক্সাম্পল ল'ব পাৰা। অঁ মৌ, মৌ নহয়, চৰি, মৌ নহয়, আমাৰ বেলেগ কিছুমান ইনচেক্ট আছে, মই এতিয়া মনত পৰা নাই, যিয়ে পলিনেশ্যনত হেল্প কৰিব, অ'কে? ইনচেক্টজনীয়ে পলিনেশ্যনত হেল্প কৰে আৰু আনহাতে ইনচেক্টক কণী পাৰিবৰ কাৰণে, মানে ইনচেক্টজনীয়ে সেই ফুলজোপাত কণী পাৰি থৈছে, অ'কে? এণ্ড মৌ, মৌ ক্ষেত্ৰতো আছে, মৌ ক্ষেত্ৰতো তোমালোকে চাব পাৰা, মৌয়ে কি হয়, মৌ খাবলৈ আহে, ফুলৰ পৰা মৌ লয়, মানে ফুলপাহৰ পৰা মৌ ল'লে, তো সি ফুলৰ পৰা হেল্প পাই গ'ল। আৰু ফুলজোপাক কেনেকৈ সহায়, ফুলজোপাৰ কেনেকৈ হেল্প হ'ব, ফুলৰ মানে মৌ খাবলৈ আহোঁতে তাৰ গাত ফুলৰ পলেনটো লাগি যায়, হয়নে? বাই দ্যাট ৱে ইট গেট পলিনেটেড, ঠিক আছে? তো ইটোৱে সেইটো সহায় কৰে, দেট ইজ চিম্বায়'টিক ৰিলেশ্যন, ঠিক আছে? তো লেগিউম ৰাইজ'বিয়াম এছ'চিয়েশ্যন, সেইটো হ'ল মানে চিম্বায়'টিক নাইট্ৰ'জেন ফিক্সিঙৰ এক্সাম্পল। নেক্সটটো হৈছে এজলা এনাবিনা, এজলা এনাবিনা, এজলা এবিধ ফাৰ্ণ হয়, আগেইন ফাৰ্ণক নাইট্ৰ'জেন দৰকাৰ হয়, তো এনাবিনা এটা চাইনোবেক্টেৰিয়া হয়, এনাবিনাই এজলাক নাইট্ৰ'জেন ফিক্স কৰি দিব। আৰু আৰু এনাবিন, অ'কে চৰি, এজলাই এনাবিনক থাকিবলৈ জেগা দিয়ে, অ'কে? এজলা ইজ এ ফাৰ্ণ, এনাবিনা ইজ এ চাইনোবেক্টেৰিয়া, ঠিক আছে? চাইনোবেক্টেৰিয়া মানে ব্লুগ্ৰীণ এলগি জানা। এনাবিনাই কি কৰিব, চৰি,
এনা পিনে এজোলাক নাইট্রোজেন ফিক্স করে দিব আর এজোলাই এনাবিনাক থাকিবৰ কাৰণে জায়গা দিয়ে, ওকে, হ্যাবিটেট। দেন নন সিম্বায়টিক নাইট্রোজেন ফিক্সিং ওয়ান, ওকে, এটি অকলে থাকি পেলাই নাইট্রোজেন ফিক্স করে দিয়া প্লান্টক কেনে কি কি আছে ব্যাকটেরিয়ার ভিতর এজোটোব্যাকটেরিয়া, এজোস্পাইরুলাম, মেজরিঙ্কা, ডর্কশিয়াম, ক্লস্ট্রিডিয়াম। দেন এলগি ভিতর আছে আমার এনাবিনা, নস্টক, অ্যাসিলেটোরিয়া, ওকে, জাস্ট রিমেম্বার দিস নেমস। দেন তোমাকে ফসফেট সলিবিলাইজিং আছে, ফসফেট সলিবিলাইজিংবিলাক তোমাকে গমে পাইছা যিয়ে ফসফেটটুক ভাঙি পেলাই দিব, হয় না, পাথরটুক ভাঙি পেলাই ফসফেটটু এভেলেবল করে দিয়ে প্লান্টর কারণে। তো তেনেকুয়াবিলাক হয়েছে আমার সিউডোমনাস, বেসিলাস, পেনিসিলিয়াম, অ্যাসপারজিলাস। দেন দ্য লাস্ট ওয়ান ইজ মাইকোরাইজাল ফাঞ্জাই, এক্সাম্পল ইজ গ্লোমাস মাইকোরাইজা। আই হোপ ইউ রিমেম্বার মাইকোরাইজা, আগেন ইট ইজ আ সিম্বায়োটিক অ্যাসোসিয়েশন বিটুইন ফাঞ্জাই অ্যান্ড রুটস অফ হায়ার প্লান্ট, ওকে। মাইকোর মিন্স ফাঞ্জাই, রাইজা মিন্স রুট, রুট অফ ওয়ার্ড, রুট অফ হায়ার প্লান্টস, ওকে। তো মাইকোরাইজাল ফাঞ্জাই এটা কি কৈছে, গ্লোমাস, গ্লোমাসে আমার প্লান্টর নাইট্রোজেন ফিক্স করে দিয়ে। সো উই ক্যান ইউজ দিস, আমি যেখানে যিমানখিনি আমি নাম পালো, রাইজোবিয়াম, তারপর এজোলা এনাবিনা বা এই এজোটোব্যাক্টর, এইবিলাক আমি এজ মানে ফার্টিলাইজার ইউজ করব পারো ইহতক, তো এখানে ইহতর ইহতক আমি বায়ো ফার্টিলাইজার বলে কো, ঠিক আছে। নো দ্য ডিফারেন্স বিটুইন কেমিক্যাল ফার্টিলাইজার অ্যান্ড বায়ো ফার্টিলাইজার। দেন কেমিক্যাল পেস্টিসাইড অ্যান্ড বায়ো কন্ট্রোল এজেন্টস, ওকে। তোমাকে যেটা ভালকে বুঝি পাবা ডিফারেন্সও তোমাকে সদায় কারণে মনে থাকি যাব, ওকে। সো দ্যাটস অল ফর টুডে, উই উইল সি ইন দ্য নেক্সট ক্লাস।